তবণ্ডকল আজি আমি আলোচনা কৰিম ছ'চিয়েল ছাইন্সৰ ছেকেণ্ড নম্বৰ টপিকটো এটমছফেয়াৰ এণ্ড ইটছ ডিফাৰেণ্ট লেয়াৰ্চ তব লওক তেতিয়াহ'লে মূল ভিডিঅ'টোলৈ আমি আগবাঢ়োঁ তবন্ধকল যোৱাকালি মই ভিডিঅ' এটা আপলোড কৰিছিলোঁ চবেই কৈ আছে ইংলিছ আৰু আছামিছ বহুত লাগে ত' সেইটো কাৰণে মই আপোনালোকৰ বাবে বিলিংগুৱেল লৈ আনিছোঁ য'ত আপোনালোকে ইংলিছ আৰু আছামিছ দুটাই থাকিব ত' প্ৰথম কুৱেশ্যন আমি যিহেতুকে আজি আমাৰ টপিকটো হৈছে এটমছফেয়াৰৰ ত' সেইটো কাৰণে এটমছফেয়াৰৰ পঞ্চাছটা এনেকুৱা ইম্পৰ্টেণ্ট এম চি কিউ আপোনালোকৰ বাবে আগবঢ়াম যিটো এম চি কিউৱে আপোনালোকক পেট এক্সামৰ কাৰণে কিন্তু বহুত সহায়ক হ'ব অৰ্থাৎ বেলেগ বুক পঢ়াৰ কোনো প্ৰয়োজন নাই এই টপিককেইটা যদি চাই বা এই কুৱেশ্যনকেইটা যদি চাই আপোনালোকে এটমছফিয়াৰ ৰিলেটেড যিমানকেইটা কুৱেশ্যন আছে আপোনালোকে ইজিলি ছল্ভ কৰিব পাৰিব তব লওক তেতিয়াহ'লে কুৱেশ্যন নম্বৰ ওৱান হোৱাট ইজ দ্য প্ৰাইমেৰি কম্প'নেণ্ট অফ আৰ্থ এটমছফিয়াৰ ত' পৃথিৱীৰ বায়ুমণ্ডলৰ প্ৰধান উপাদান কি অক্সিজেন নাইট্ৰজেন কাৰ্বন ডাই অক্সাইড আৰ্গন ত' ইয়াৰ কাৰেক এন্সাৰ হ'ব নাইট্ৰজেন নাইট্ৰজেন হৈছে বায়ুমণ্ডলৰ প্ৰধান উপাদান নেক্সট কুৱেশ্যন নম্বৰ টু উইচ লেয়াৰ অৱ দ্য এটমছফিয়াৰ কণ্টেইনছ দ্য অজন লেয়াৰ ত' অজন লেয়াৰ কোনটো স্তৰত বায়ুমণ্ডলৰ কোনটো স্তৰত থাকে ত' ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব ষ্টেটছফেয়াৰ অপশ্যন নাম্বাৰ বি ষ্টেটছফিয়াৰ কুৱেশ্যন নম্বৰ থ্ৰী ইন উইচ লেয়াৰ অব দ্য এটমছফেয়াৰ দাছ ৱেডাৰ ৱকাৰ অৰ্থাৎ বায়ুমণ্ডলৰ কোনটো স্তৰত বতৰৰ ঘটনাসমূহ ঘটে অৰ্থাৎ বৰষুণ মেঘ ডাৱৰ আদি বতৰৰ বিভিন্ন ধৰণৰ ঘটনাবোৰ বায়ুমণ্ডলৰ কোনটো স্তৰত অৰ্থাৎ ইন উইচ লেয়াৰ অব এটমছফিয়াৰ দাছ দ্য ৱেডাৰ ৱকাৰ ত' ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব ট্ৰপছফিয়াৰ অপচন নম্বৰ এ আপোনালোকে মনত ৰাখিব এইটো কুৱেশ্যন বহুত ইম্প'ৰ্টেণ্ট কিন্তু ট্ৰপছফিয়াৰ মনত ৰাখিব কুৱেশ্যন নম্বৰ ফ'ৰ হোৱাট পাৰ্চেণ্টেজ অফ আৰ্থ এটমচফিয়াৰ ইজ অক্সিজেন অৰ্থাৎ অক্সিজেনৰ পৰিমাণ পৃথিৱীৰ বায়ুমণ্ডলত কিমান ত' ইয়াৰ কাৰেক্ট এনচাৰ হ'ব টুৱেণ্টি ওৱান পাৰ্চেণ্ট অপচন নম্বৰ এ নেক্সট কুৱেশ্যন উইচ গেছ ইজ ৰেছপনচিবল ফৰ গ্ল'বেল ৱাৰ্মিং অৰ্থাৎ গ্ল'বেল গ্ল'বেল ৱাৰ্মিং যে হৈছে গোলকীয় উষ্ণতা যে হৈছে ইয়াৰ মূল দায়ী কোন কোনবিধ গেছ ইয়াৰ মূল দায়ী নাইট্ৰজেন নাইট্ৰজেন অক্সিজেন কাৰ্বন ডাই অক্সাইড নে হিলিয়াম তো ইয়াৰ কাৰেক এনচাৰ হ'ব অপশ্যন নম্বৰ চি কাৰ্বন ডাই অক্সাইড নেক্সট কুৱেশ্যন আপোনালোকৰ ইন উইচ লেয়াৰ অফ দ্য এটমছফিয়াৰ ডু অৰোৰাছ অকাৰ অৰ্থাৎ বায়ুমণ্ডলৰ কোন স্তৰত অৰোৰা ঘটে ত' ইয়াৰ কাৰেক এন্সাৰ হ'ব অপশ্যন নম্বৰ ডি থাৰ্মছফিয়াৰ কুৱেশ্যন নম্বৰ ছেভেন হোৱাট ইজ দ্য মেইন কজ অফ অজন ডিপ্লেশ্যন অৰ্থাৎ অজন হ্ৰাসৰ মুখ্য কাৰণ কি অপশ্যন নম্বৰ ইয়াৰ কাৰে কেঞ্চাৰটো হ'ব অপশ্যন নম্বৰ বি ক্ল'ৰ'ফ্লৰ কাৰ্বন ইয়াৰ কাৰেক এন্সাৰ কুৱেশ্যন নম্বৰ এইট ইনভেষ্ট লেয়াৰ অব দ্য এটমচফেয়াৰ ডু কমাৰ্চিয়েল এয়াৰপ্লেনছ টাইপিকেলি ফ্লাই অৰ্থাৎ বাণিজ্যিক বিমানসমূহ সাধাৰণতে বায়ুমণ্ডলৰ কোনটো স্তৰত উৰে অৰ্থাৎ বায়ুমণ্ডলৰ কেইটামান ষ্টৰ আছে কোনটো ষ্টৰত মানে এৰ'প্লেনসমূহ উৰে বা উৰাজাহাজসমূহ উৰা মাৰে তো ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন নম্বৰ বি ট্ৰপ ষ্ট্ৰেটছফেয়াৰ ষ্টেট'চফেয়াৰ মনত ৰাখিব অপশ্যন নম্বৰ বি এইটো কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট হয় কুৱেশ্যন নম্বৰ নাইন উইচ লেয়াৰ অৱ দ্য এটমছফিয়াৰ ইজ ক্ল'জেষ্ট টু দ্য আৰ্থ বায়ুমণ্ডলৰ কোনটো ষ্টৰ পৃথিৱীৰ আটাইতকৈ ওচৰত থাকে ইয়াৰ কাৰেক্ট আনচাৰ হ'ব থা ট্ৰপছফিয়াৰ অপশ্যন নম্বৰ এ ট্ৰপফিয়াৰ কুৱেশ্যন নম্বৰ টেন হোৱাট ইজ দ্য ফাংচন অব দ্য অজন লেয়াৰ অজন ষ্টৰৰ ভূমিকা কি ত' ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ বি অপশ্যন নম্বৰ বি টু প্ৰটেক্ট এগেইনষ্ট আল্ট্ৰাভায়লেট ৰেডিয়েচন অৰ্থাৎ অজানিষ্টৰৰ মুখ্য ভূমিকা হৈছে সূৰ্যৰ যি বেঙনীয়া ৰশ্মি সেই বেঙনীয়া ৰশ্মিটোক কি কৰে পৃথিৱীক ৰক্ষণাবেক্ষণ দিয়া অৰ্থাৎ তেওঁ কি কৰে সেইটো ৰক্ষা কৰে পৃথিৱীক ত' এইটো হৈছে টু প্ৰটেক্ট এগেইনষ্ট আল্ট্ৰাভায়লেট ৰেডিয়েচন নেক্সট কুৱেশ্যন নাম্বাৰ ইলেভেন উইচ গেছ ইজ ম'ষ্ট এবণ্ডেণ্ট ইন দ্য আৰ্থ এটমছফিয়াৰ অৰ্থাৎ পৃথিৱীৰ বায়ুমণ্ডলত কোন গেছ আটাইতকৈ বেছি পৰিমাণে থাকে ত' এইটো আপোনালোকে সকলোৱে জানে কুৱেশ্যন নম্বৰ অপশ্যন নম্বৰ এ হ'ব নাইট্ৰজেন টুৱেলভ হোৱাট ইজ দ্য ছেকেণ্ড ম'ষ্ট এবণ্ডেণ্ট গেছ ইন আৰ্থ এটমছফিয়াৰ অৰ্থাৎ পৃথিৱীৰ বায়ুমণ্ডলত দ্বিতীয় আটাইতকৈ বেছি পৰিমাণে থকা গেছ কি অৰ্থাৎ নাইট্ৰজেনৰ পাছত কি গেছ বেছি থাকে সেইটো ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন নম্বৰ বি অক্সিজেন থাৰ্টিন কুৱেশ্যন হোৱাট ইজ দ্য প্ৰাইমেৰী ছ'ৰ্চ অফ এটমচফিয়াৰিক অক্সিজেন অক্সিজেনৰ মুখ্য উৎস কি অৰ্থাৎ বায়ুমণ্ডলত যি অক্সিজেন এভেইলেবল থাকে এই অক্সিজেনটো ক'ৰ পৰা আহে ত' ফটোচিনথেচিছৰ দ্বাৰা ৰেচপেৰেশ্যন ভলকেনিক এক্টিভিটি ইণ্ডাষ্ট্ৰিয়েল ইমিশ্যনৰ দ্বাৰা ত' ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ এ শালুক সংশ্লেষণ অৰ্থাৎ ফটো চিনথেচিছৰ দ্বাৰা অৰ্থাৎ ফটোচিন্থেচিছত কি হয় গছ গছনিয়ে বায়ুমণ্ডলৰ পৰা কাৰ্বন ডাই অক্সাইড এবজৰভ কৰে আৰু তেওঁলোকে তেওঁলোকে যেতিয়া খানা তেওঁলোকৰ খাদ্য যেতিয়া প্ৰস্তুত কৰে সেই খাদ্য প্ৰস্তুতৰ সময়ত তেওঁলোকে অক্সিজেনটোক কি কৰে ৰিলিজ কৰে বায়ুমণ্ডলত তো এইটো ইয়াৰ মুখ্য উৎস হৈছে অক্স অক্সিজেনৰ মুখ্য উৎস হৈছে এইটো কাৰণে ফটোচিন্থেচিছ বা হালুক সংশ্লেষণ কুৱেশ্যন নম্বৰ ফ'ৰটিন উইথছ লেয়াৰ অফ দ্য এটমচফিয়াৰ কণ্টেইনছ ম'ষ্ট অফ দ্য আৰ্থ ৱেডাৰ ছিষ্টেম অৰ্থাৎ বায়ুমণ্ডলৰ কোনটো স্তৰত পৃথিৱীৰ সৰ্বাধিক বতৰৰ পৰিসৰ থাকে অৰ্থাৎ বতৰৰ যি পৰিসৰ বা বতৰৰ যি পৰিঘটনা সেইটো আটাইতকৈ বেছি ক'ত ঘটে ত' এইটো ইতিমধ্যে মই কৈছোঁ ট্ৰপছফিয়াৰত কুৱেশ্যন নম্বৰ ফিফটিন উইথছ লেয়াৰ অৱ দ্য এটমচফিয়াৰ ডু মেটাৰছ বাৰ্ণ আপ অৰ্থাৎ বায়ুমণ্ডলৰ কোনটো স্তৰত উল্কাসমূহ জ্বলে ত' ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন নম্বৰ চি মেচছফিয়াৰ ত' কুৱেশ্যনটোৰ যি পি ডি এফ মই আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম লিংকটো আপোনালোকে ডাউনলোড কৰি ল'ব নম্বৰ ছেভেণ্টিন হোৱাট ইজ দ্য প্ৰাইমেৰী ফাংচন অব দ্য আইন এছফেয়াৰ আই এন এছফেয়াৰৰ মুখ্য ভূমিকা কি ৰিফ্লেক্ট ৰিফ্লেক্ট ৰেডিঅ' ৱেবছ এপছ অব ইউ ভি ৰেডিয়েচন প্ৰটেক্ট এগেইনষ্ট মেটিঅ'ৰ্ছ প্ৰডিউছ অজন তো ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন নম্বৰ এ ৰিফ্লেক্ট ৰেডিঅ' ৱেভছ অৰ্থাৎ ৰেডিঅ' তৰংগ প্ৰতিফলিত প্ৰতিফলিত কৰা ত' ইয়াৰ অপজিট বা অৰ্থাৎ ইয়াৰ ওলোটা কুৱেশ্যনো আপোনালোকৰ আহিব পাৰে যে ৰেডিঅ' ৰেডিঅ' তৰংগ প্ৰতিফলিত ক'ত হয় বা ৰেডিঅ' তৰংগ ক'ত প্ৰতিফলিত হয় এই কুৱেশ্যনটো আহিব পাৰে ত' ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব আয়নিস্ফিয়াৰ তো এই দুইটা মানে কুৱেশ্যনটো কি হয় ওলোটা পোলোটা কৈ আহিব পাৰে ত' সেইটো কাৰণে আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব কুৱেশ্যন নম্বৰ এইটিন হোৱাট ইজ দ্য এলটিটিউড ৰেঞ্জ অফ ষ্ট্ৰেটছফিয়াৰ অৰ্থাৎ ষ্টেটছফিয়াৰ উচ্চতাৰ পৰিসৰ কি ত' ইয়াৰ কাৰেক এন্সাৰ হ'ব কিলোমিটাৰ হিচাপত থাকে ত' যিহেতুকে ট'টেল এটমচফিয়াৰৰ ট'টেল যিটো এল্টিটিউড সেইটো হ'ব ছিক্সটিন হাণ্ড্ৰেড কিলোমিটাৰ তাৰে ভিতৰত মানে ষ্ট্ৰেটছফেয়াৰৰ কিমান হয় ত' ইয়াৰ কাৰেক এন্সাৰ হ'ব অপশ্যন নম্বৰ বি টেন টু ফিফটি কিলোমিটাৰ টেন টু ফিফ্টি কিলোমিটাৰ হৈছে ষ্টেটছফিয়াৰৰ যিটো পৰিসৰ নেক্সট আহি গ'ল কুৱেশ্যন নম্বৰ নাইণ্টিন উইচ লেয়াৰ অফ দ্য এটমচফিয়াৰ ইজ ন'ন এজ দ্য ৱেডাৰ লেয়াৰ অৰ্থাৎ বায়ুমণ্ডলৰ কোনটো স্তৰক বতৰৰ স্তৰ বুলি কোৱা হয় তো মই অথনিয়ে কৈছোঁ আপোনাকক বতৰৰ যি পৰিঘটনা সেইটো ক'ত ঘটে ত' এইটো ইয়াৰ কাৰেক্ট আনচাৰ হ'ব ট্ৰপচফিয়াৰ অপচন নম্বৰ এ হোৱাট ইজ দ্য এক্সপ এপ্ৰক্সিমেট টেম্পাৰেচাৰ এট দ্য টপ অফ দ্য ট্ৰপছফিয়াৰ অৰ্থাৎ ট্ৰপচফিয়াৰৰ যিটো এপ্ৰক্সিমেট টেম্পেৰেচাৰ কি অৰ্থাৎ তাপমাত্ৰা কিমান হ'ব পাৰে ত' ইয়াৰ কাৰেক এন্সাৰ হ'ব মাইনাছ ফিফটি ডিগ্ৰী চেলচিয়াছ নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান উইছ লেয়াৰফ দ এটমছফিয়ে ইজ দ্য হটেষ্ট অৰ্থাৎ বায়ুমণ্ডলৰ কোনটো ষ্টৰ আটাইতকৈ গৰম তো ইয়াৰ কাৰেক্ট এনচাৰ হ'ব থাৰ্মছফিয়াৰ মনত ৰাখিব আপোনালোকে অপশ্যন নম্বৰ ডি থাৰ্মছফিয়াৰটো হৈছে আটাইতকৈ হটেষ্ট ষ্ট'ৰ বা হটেষ্ট আপোনালোকৰ এটমছফিয়াৰ লেয়াৰ হয় এটমচফিয়াৰৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি টু উইথ গেছ ইন দ্য এটমছফেয়াৰ ইজ ইচেঞ্চিয়েল ফৰ হিউমেন ৰেচপিৰেশ্যন অৰ্থাৎ বায়'মণ্ডলৰ কোনটো গেছ মানুহৰ চাহ প্ৰচাহৰ বাবে অতাৱশ্যক বা আৱশ্যক বেছিকৈ প্ৰয়োজনীয় ত' ইয়াৰ কাৰেক এনচাৰ হ'ব অপশ্যন নম্বৰ বি অক্সিজেন এইটো আপোনালোকে জানে টুৱেণ্টি থ্ৰী কুৱেশ্যন উইচ এটমছফেৰিক লেয়াৰ ইজ ডাইৰেক্টলি এভভ দ্য মেচ'ছফিয়াৰ অৰ্থাৎ মেচ'ছফিয়াৰৰ ওপৰত চিধাকৈ কোন ষ্টৰ আছে তো মেচছফিয়াৰৰ ওপৰত আছে থাৰ্মস্পিয়াৰ মনত ৰাখিব মেচিয়াৰৰ ওপৰত আছে থাৰ্মস্পিয়েয়াৰ আৰু মেচছফিয়াৰ আৰু থাৰ্মস্পিয়াৰৰ মাজত থাকিব কোন আয়নস্ফিয়াৰ মনা ৰাখিব এইটো কুৱেশ্যন মানে থাৰ্মস্ফিয়াৰ আৰু মেচ'ছফিয়াৰৰ মাজত আয়নস্পিয়াৰ প্ৰথমতে মই যদি আমি যদি চিৰিয়ালি যাওঁ একেবাৰে তলৰ পৰা প্ৰথমটো যিটো আমাৰ পৃথিৱীৰ লগত লাগি থকা ট্ৰপ'চফিয়াৰ তাৰ ওপৰত তাৰ ওপৰত ষ্ট্ৰেটছফিয়াৰ তাৰ ওপৰত মেচিছফিয়াৰ তাৰ ওপৰত থাৰ্মস্পিয়াৰ তাৰ ওপৰত আহিব একজফফিয়াৰ তো এনেধৰণে আপোনালোকৰ চিৰিয়ালি থাকে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ হোৱাট ইজ দ্য ৰোল অফ গ্ৰীণ হাউচ গেছেছ গ্ৰীণ হাউচ গেছসমূহৰ ভূমিকা কি তো ইয়াৰ কাৰেক্ট এনচাৰ হ'ব অপশ্যন নম্বৰ বি বায়ুমণ্ডলত তাপ ধৰা অৰ্থাৎ ট্ৰেফ হিট ইন দ্য এটমছফিয়াৰ অৰ্থাৎ গ্ৰীণ হাউজে টাবটো কি কৰে নিয়ন্ত্ৰণ কৰি ৰাখে কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ উইচ লেয়াৰ অফ দ্য এটমচফিয়াৰ ডু ছেটেলাইটছ অৰবিট ইন অৰ্থাৎ উপগ্ৰহসমূহ বায়ুমণ্ডলৰ কোন স্তৰত কৈশ কোন স্তৰৰ কৈশপথত থাকে অৰ্থাৎ যিবিলাক উপগ্ৰহ আছে সেই উপগ্ৰহবোৰ অৰবিটবোৰ কোনটো স্তৰত থাকে তো ইয়াৰ কাৰেক্ট আনচাৰ হ'ব একজছফিয়াৰ মনত ৰাখিব একেবাৰে টপ লেয়াৰটো হৈছে একজফেয়াৰ নেক্সট টুৱেণ্টি ছিক্স আৰু একজফিয়াৰ আৰু থাৰ্মছফিয়াৰৰ মাজৰ যি পৰিসৰ বা এল্টিটিউড সেইটো হ'ব ফ'ৰ ফ'ৰ হাণ্ড্ৰেড কিলোমিটাৰ মনত ৰাখিব নেক্সট টুৱেণ্টি ছিক্স হোৱাটছ পাৰ হোৱাট পাৰ্চেণ্টেজ অফ দ্য আৰ্থ এটমছফিয়াৰ ইজ কাৰ্বন ডাই অক্সাইড পৃথিৱীৰ বায়ুমণ্ডলত কিমান শতাংশ কাৰ্বন ডাই অক্সাইড থাকে তো ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব জিৰ' পইণ্ট জিৰ' থ্ৰী পাৰ্চেণ্ট ইনৱিছ এটমছফেৰ লেয়াৰ ডাছ ডেট টেম্পাৰেচাৰ ডিক্ৰিজ উইথ এলটিটিউড বায়ুমণ্ডলৰ কোন স্তৰত উচ্চতাৰ সৈতে তাপমাত্ৰা হ্ৰাস পায় অৰ্থাৎ কোনটো স্তৰত কি হয় উচ্চতাৰ সৈতে উচ্চতা যিমান বৃদ্ধি পাব তাপমাত্ৰা সিমান হ্ৰাস হৈ গৈ থাকে তো ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব ট্ৰপছফিয়াৰ অৰ্থাৎ ট্ৰপছফিয়াৰৰ পৰা ওপৰত আপুনি যিমান যাব আপুনি যিমান ওপৰলৈ গৈ থাকিব সিমান তাপমাত্ৰাটো কি হৈ থাকিব ডিক্ৰিজ হৈ গৈ থাকিব অৰ্থাৎ ঠাণ্ডা নামি থাকিব নেক্সট টুৱেণ্টি এইট উইচ গেছ ইজ দ্য থাৰ্ড ম'ষ্ট এবণ্ডেণ্ট ইন দ্য আৰ্থ এটমচফিয়াৰ অৰ্থাৎ থাৰ্ড আটাইতকৈ বেছি থকা বায়ুমণ্ডলৰ গেছটো কি তো ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব আৰ্গন হোৱাট ইজ দ্য আ্টিটিউড ৰেঞ্জ অব দ্যা মেচ'ছফিয়াৰ মেছ'ছফিয়াৰৰ উচ্চতা পৰিসৰ কি মেছ'ছফিয়েয়াৰৰ উচ্চতাৰ পৰিসৰ কি হ'ব জিৰ' টু টেন টেন টু ফিফটিন ফিফটি টু এইটি ফাইভ ফিফটি ছিক্স টু ছিক্স হাণ্ড্ৰেড ইয়াৰ কাৰেক্ট হ'ব ফিফটি টু এইট্টি ফাইভ ফিফটি টু এইট্টি ফাইভ হৈছে ইয়াৰ কাৰেক্ট এন্সাৰ অৰ্থাৎ ষ্ট্ৰেট'চফেয়াৰ আৰু মেছ'ছফিয়েয়াৰৰ মাজৰ দূৰত্ব ফিফটি টু এইটি ফাইভ মনত ৰাখিব থাৰ্টি উইচ লেয়াৰ অফ দ্য এটমচফেয়াৰ ইজ অলছ' ন'ন এজ দ্য আয়নাইজ লেয়াৰ অৰ্থাৎ কোনটো স্তৰক আয়নিক স্তৰ বুলি জা যায় তো ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব থাৰ্মস্পিয়াৰ থাৰ্মস্পিয়াৰক কি হয় আয়নিক স্তৰ বুলি আয়নিক স্তৰ বুলি জনা যায় কাৰণ থাৰ্মস্পিয়াৰৰ তলতে থাকে আয়নস্পিয়াৰ হোৱাট ইজ দ্য মেইন ড্ৰাইভাৰ অফ দ্য এটমচফেৰিক ছাৰ্কুলেশ্যন অৰ্থাৎ বায়ুমণ্ডলীয় সঞ্চালনৰ মুখ্য চালক কি তো ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অচিন কাৰেণ্ট চ'লাৰ ৰেডিয়েচন আৰ্থ ৰ'টেশ্যন আৰু ভলকেনিক ইৰাপচন ত' ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব ছ'লাৰ ৰেডিয়েচন অৰ্থাৎ সূৰ্য ৰশ্মিৰ দ্বাৰা এই যি আমাৰ বায়ুমণ্ডলীয় যি পৰিঘটনা তাৰ সঞ্চালন হয় থাৰ্টি টু হোৱাট কজেছ অফ গ্ৰীণ হাউচ এফেক্ট গ্ৰীণ হাউজৰ প্ৰভাৱ কি কাৰণ কি হ'ব পাৰে এবজৰশ্যন অফ ইউ ভি ৰেডিয়েচন ৰিফ্লেকশ্যন অফ চ'লাৰ ৰেডিয়েচন ট্ৰেপিং অফ হিট বাই গ্ৰীণ হাউচ গেছেছ কুলিং অফ দ্য আৰ্থ ছাৰ্ফেচ ত' ইয়াৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন নম্বৰ চি যিটো ট্ৰেপিং অফ হিট বাই গ্ৰীণ হাউচ গেছেছ কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী যদি আমি চাওঁ ত' হোৱাট কজেজ দ্য গ্ৰীণ হাউচ এফেক্ট একে কুৱেশ্যন চেম আহি গ'ল ত' ইয়াৰ কাৰেক্ট আনচাৰ চিয়ে হ'ব ট্ৰেপিং অফ হিট বাই গ্ৰীণ হাউচ গেছেছ গ্ৰীণ হাউচ গেছৰ দ্বাৰা তাপ ধৰা থাৰ্টি ফ'ৰ উইক্স লেয়াৰ অফ দ্য এটমচফেৰিক কণ্টেইনছ দ্য আয়াৰন স্পিয়েয়াৰ অৰ্থাৎ বায়ুমণ্ডলৰ কোনটো স্তৰত আয়াৰন স্পেয়াৰ থাকে ত' বায়ুমণ্ডলৰ কোনটো স্তৰত আয়াৰন স্পেয়াৰ থাকে তো কাইট এনচাৰ হ'ব থাৰ্মস্পিয়েয়াৰ থাৰ্মস্পিয়েয়াৰ স্তৰত কি থাকে আয়ৰ্ন স্পেয়াৰ থাকে কুৱেশ্যন নাম্বাৰ থাৰ্টি ফাইভ হোৱাট ইজ দ্য ফাংচন অফ ট্ৰপ'চস্পিয়েয়াৰ ট্ৰপছস্পেয়াৰৰ ভূমিকা কি ট্ৰপ'চফিয়াৰৰ ভূমিকাটো হৈছে কণ্টেণ্টছ অফ অজন লেয়াৰ প্ৰটেক্ট এগেইনষ্ট ইউ ভি ৰেডিয়েচন হোল্ড ম'ষ্ট অফ দ্য আৰ্টছ ৱেডাৰ পৃথিৱীৰ সৰ্বাধিক বতৰৰ ধৰে ত' ইয়াৰ কাৰেক এনচাৰ হ'ব হোল্ড অফ ম'ষ্ট অফ দ্য আৰ্টছ ৱেডাৰ অৰ্থাৎ ইয়াতে বৰষুণ হ'ব ইয়াতে আপোনাৰ বতাহ হ'ব আৰু ইয়াতে কি হ'ব আপোনালোকৰ মেঘ ডাৱৰসমূহ থাকিব অৰ্থাৎ সেইটো কাৰণে ট্ৰপ'ষ্টফেয়াৰৰ মোৰ ভূমিকা হৈছে হোল্ড ম'ষ্ট অফ দ্য আৰ্টছ ৱেডাৰ অৰ্থাৎ বতৰৰ যিবিলাক ঘটনা সেই ঘটনাসমূহ পৰিঘটন ঘটে এই ট্ৰপচফিয়াৰত অৰ্থাৎ আটাইতকৈ যিটো তলৰ যিটো লেয়াৰ সেইটো হৈছে ট্ৰপচফিয়াৰ নেক্সট আহি গ'ল কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স উইচ গেছ ইজ ইউজ বাই প্লেণ্টছ ডিউৰিং ফটোচিন্থেচিছ গছ গছনিয়ে কোন গেছ আলু সংশ্লেষণৰ সময়ত ব্যৱহাৰ কৰে ত' সেইটো আপোনালোকে জানে কাৰ্বন ডাই অক্সাইড থাৰ্টি চেভেন কুৱেশ্যন উইচ লেয়াৰ অফ দ্য এটমচফিয়াৰ ইজ ন'ন ইয়ে ফৰ ইটছ হাই কন কনচেনট্ৰেশ্যন অফ আয়নছ বায়ুমণ্ডলৰ কোন ষ্টৰ উচ্চ ঘনতৰ আয়নৰ বাবে জনাজাত ত' ইয়াৰ কাৰেক কেঞ্চাৰ হ'ব থাৰ্মসফিয়াৰ কাৰণ থাৰ্মসফিয়াৰতে আয়নৰ যি স্তৰ তাত থাকে নেক্সট থাৰ্টি এইট উইচ গেছ ইজ দ্য মেইন ক'চ অফ এচিড ৰেইন কোন গেছ এছিড বৰষুণ বা এচিড বৃষ্টিৰ মুখ্য কাৰণ কাৰ্বন ডাই অক্সাইড ছালফাৰ ডাই অক্সাইড নাইট্ৰজেন আৰু মিথেন ত' ইয়াৰ কাৰেক কেঞ্চাৰ হ'ব ছালফাৰ ডাই অক্সাইড অৰ্থাৎ ছালফাৰ ডাই অক্সাইডৰ ফলতেই আমাৰ যিটো এচিড বৰষুণ সেইটো সৃষ্টি হয় নেক্সট থ কুৱেশ্যন নম্বৰ থাৰ্টি নাইন হোৱাট ইজ দ্য প্ৰাইমেৰী ছ'ৰ্চ অফ দ্য আৰ্থছ এটমছফেৰিক অক্সিজেন অৰ্থাৎ পৃথিৱীৰ বায়ুমণ্ডলৰ অক্সিজেনৰ মুখ্য অৰ্থ কি তো পৃথিৱীৰ পৰা পৃথিৱীৰ যি অক্সিজেন এভেইলেবল আছে ইয়াৰ মুখ্য কাৰণ অথনিয়ে মই কৈছোঁ কুৱেশ্যন নম্বৰ কিমানত আপোনালোকক মই জনাইছোঁ ফটোচিনথেচিছৰ দ্বাৰা হালুক বা হালুক সংশ্লেষণৰ দ্বাৰা ফ'ৰ্টি হুইচ এটমছফেৰ লেয়াৰ প্ৰটেক্টছ দ্য লাইফ অফ আৰ্থ বাই ব্লকিং হাৰ্মফুল ইউ ভি ৰেইচ অৰ্থাৎ বায়ুমণ্ডলৰ কোন স্তৰে ক্ষতিকাৰক ইউ ভি ৰশ্মিৰ পৰা পৃথিৱীৰ জীৱনক ৰক্ষা কৰে ত' ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন নম্বৰ বি ষ্ট্ৰেটছফেয়াৰ কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান হোৱাট ইজ দ্য প্ৰচেছ কল্ড হেৰ প্লান্টছ কনভাৰ্ট কাৰ্বন ডাই অক্সাইড এণ্ড ৱাটাৰ ইন টু গ্লুক'জ এণ্ড অক্সিজেন ইউজিং ছানলাইট অৰ্থাৎ সূৰ্যৰ গছে সূৰ্যৰ পোহৰ ব্যৱহাৰ কৰি কাৰ্বন ডাই অক্সাইড আৰু পানী গ্লুক'জ আৰু অক্সিজেনত প্ৰতিৱৰ্তন কৰা প্ৰক্ৰিয়া কি বোলে ত' ইয়াৰ কাৰেক এন্সাৰ হ'ব হালু সংশ্লেষণ ফটোচিন্থেচিছ অপশ্যন নম্বৰ চি ফৰ্টি টু উইচ এটমছফেয়াৰিক লেয়াৰ এক্সপেৰিয়েঞ্চ দ্য হাই প্ৰেছাৰ বায়ুমণ্ডলৰ কোন স্তৰত সৰ্বাধিক চাপ অনুভূত হয় ত' ইয়াৰ কাৰেক এন্সাৰ হ'ব অপশ্যন নম্বৰ এ ট্ৰপছফেয়াৰত নেক্সট ফৰ্টি থ্ৰী হোৱাট ইজ দ্য ম'ষ্ট এবণ্ডেণ্ট গ্ৰীণ হাউছ গেছ ইন আৰ্থ এটমছফিয়াৰ পৃথিৱীৰ বায়ুমণ্ডলৰ আটাইতকৈ বেছি পৰিমাণৰ গ্ৰীণ হাউছ গেছ কোনটো ত' ইয়াৰ কাৰেক্ট আনচাৰ হ'ব ৱাটাৰ ভেপৰ অৰ্থাৎ জলীয় বাষ্প অপশ্যন নম্বৰ চি মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হোৱাট ইজ দ্য মেইন কনচিকুৱেঞ্চ অৱ দ্য ডিপ্লেচন অফ দ্য অজন লেয়াৰ অজন ষ্টৰ হ্ৰাহৰ মুখ্য পৰিণাম কি তো ইয়াৰ কাৰে কেঞ্চাৰ হ'ব বি যিটো ইনক্ৰিজ অফ আলট্ৰাভায়লেট ৰেডিয়েচন ৰিচিং আৰ্ট ছাৰফেচ অৰ্থাৎ পৃথিৱীৰ পৃষ্ঠত আল্ট্ৰাভায়লেট ৰেডিয়েচনৰ বৃদ্ধি অৰ্থাৎ যিটো সূৰ্যৰ বেঙুনীয়া ৰশ্মি সেইটো বৃদ্ধি হোৱাৰ বৃদ্ধি হোৱাৰ কাৰণে হোৱাট ইজ দ্য মেইন কম্প'নেণ্ট অফ স্ম'ক ধোঁৱাৰ মুখ্য উপাদান কি হয় ত' ইয়াৰ কাৰে কেঞ্চাৰ হ'ব নাইট্ৰজেন হয় নে অজন হয় ত' ইয়াৰ কাৰে কেঞ্চাৰ হ'ব অজন অজন হৈছে স্মকৰ মুখ্য উপাদান উইচ এটমচফেৰিক গেছ ইজ ৰেছপনচিবল ফৰ দ্য ব্লু কালাৰ অফ দ্য স্কাই অৰ্থাৎ বায়ুমণ্ডলৰ কোনবি কোনবিধ গেছ আকাশৰ নীলা ৰঙৰ বাবে দায়ী অৰ্থাৎ আকাশৰ ৰং যে নীলা হৈ আছে এইটো কোনবিধ গেছৰ দ্বাৰা সম্ভৱ হৈছে ত' ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব অপশ্যন নম্বৰ এ নাইট্ৰজেন নাইট্ৰজেন আছে বাবে আকাশৰ ৰং নীলা হৈ আছে হোৱাট ইজ দা ইফেক্ট অফ ইনক্ৰিজ কাৰ্বন ডাই অক্সাইডাইডাইডাইডাইড ইন দ্য এটমছফিয়াৰ বায়ুমণ্ডলৰ কাৰ্বন ডাই অক্সাইডৰ বৃদ্ধি কি প্ৰভাৱ কৰিব অৰ্থাৎ বায়ুমণ্ডলত কাৰ্বন ডাই অক্সাইড যদি বৃদ্ধি হয় ইয়াৰ কি হ'ব তথাপিও আপোনালোকে সকলোৱে জানে অপশ্যন নম্বৰ এ হ'ব গ্ল'বেল ৱাৰ্মিং হ'ব অৰ্থাৎ গোলকীয় উষ্ণতাৰ বৃদ্ধি হ'ব উইচ লেয়াৰ অফ দ্য এটমছফিয়াৰ ইজ দ্য কল্ডিজ অৰ্থাৎ বায়ুমণ্ডলৰ কোনটো স্তৰ আটাইতকৈ ঠাণ্ডা হটেজ মই আপোনালোকক জনাইছোঁ আটাইতকৈ গৰম কোনটো সেইটো জনাইছোঁ এতিয়া আটাইতকৈ ঠাণ্ডা সেইটো হৈছে ইয়াৰ কাৰেক এন্সাৰ হ'ব মেচছফিয়াৰ মেচছফিয়াৰ হৈছে আটাইতকৈ ঠাণ্ডা কুলেছ এটমছফিয়াৰ যিটো লেয়াৰ হয় নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি নাইন হোৱাট হিউমেন এক্টিভিটি ইজ দ্য প্ৰাইমাৰী কনট্ৰিবিউটৰ টু দ্য ইনক্ৰিজ ইন গ্ৰীণ হাউচ গেছেছ কোনটো মানৱ কাৰ্যকলাপে গ্ৰীণ হাউচ গেছৰ বৃদ্ধিত মুখ্যভাৱে অৱদান ৰাখে ত' ইয়াৰ কাৰেক্ট এন্সাৰ হ'ব ইণ্ডাষ্ট্ৰিয়েলাইজেচন উদ্যোগীকৰণ নেক্সট কুৱেশ্যন নম্বৰ ফিফটি হোৱাট ইজ দ্য নেম অফ দ্য বাউণ্ডৰী ডেট ছেপাৰেটছ দ্য ট্ৰপছফিয়াৰ ফ্ৰম দ্য ষ্টেটফিয়াৰ অৰ্থাৎ ট্ৰ'প'ফিয়াৰ অফ ষ্ট্ৰেটছফিয়াৰৰ পৰা কি কোনটো সীমাই কি কৰে ছেপাৰেট কৰি ৰাখে তো ইয়াৰ কাৰেক্ট এনচাৰ হ'ব ট্ৰপপছ মনত ৰাখিব এইটো কাৰেক ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব ট্ৰপ'পছে কি কৰে মেচছ চ'ৰি ট্ৰপছফেয়াৰৰ ষ্ট্ৰেটছফেয়াৰক কি কৰে ডিভাইড কৰি ৰাখে অৰ্থাৎ ছেপাৰেট কৰি ৰাখিছে ত' এই পঞ্চাছটা কুৱেশ্যন মই আপোনালোকক আগবঢ়ালোঁ আশা কৰিছোঁ আপোনালোকক এটমচফেয়াৰ এণ্ড ইটছ লেয়াৰৰ যি টপিক আছিল সেই টপিকটো সম্পূৰ্ণ ক্লিয়াৰ হৈ গৈছে এই কুৱেশ্যনৰ লগত ত' নেক্সট টপিক মই আপোনালোকৰ বাবে কাইলৈ লৈ আনিম